হৰে কৃষ্ণ আমি সকলোৱে জানো যে আমাৰ দেশ ভাৰতবৰ্ষত মুখ্যতঃ চাৰি ধাম আছে সেয়া হৈছে উত্তৰত বদ্ৰীনাথ দক্ষিণত ৰামনাথ ৰামেশ্বৰম পশ্চিমত দ্বাৰকা ধাম আৰু পূবত জগন্নাথ পুৰী ধাম এই চাৰিও দিশত অৱস্থিত ভগৱানৰ চাৰি ধাম সত্য যুগত ভগৱান নৰনাৰায়ণৰ ৰূপত প্ৰকট হৈছিল তেতিয়া তেওঁ বদ্ৰিকাশ্ৰমত নিবাস কৰিছিল আৰু সেই ধাম হৈছে বদ্ৰীনাথ ক্ৰেতা যুগত ভগৱান শ্ৰীৰামচন্দ্ৰৰ ৰূপত প্ৰকট হৈ সুন্দৰ লীলাৰ সমাপন কৰিলে আৰু ৰামেশ্বৰম যি স্থান হয় সেয়া হৈছে ভগৱান শ্ৰীৰামচন্দ্ৰৰ ধাম দপৰ যুগত ভগৱান শ্ৰীকৃষ্ণ ৰূপত প্ৰকট হ'ল আৰু তেওঁৰ ধাম হৈছে দ্বাৰকাপুৰী ধাম আৰু কলি যুগত ভগৱান দাৰু ব্ৰহ্মৰ ৰূপত জগতৰ সকলোৰে কল্যাণৰ অৰ্থে প্ৰকট হয় সকলোকে নিজৰ দৰ্শন দিবৰ নিমিত্তে সেয়া হৈছে পূব দিশত স্থিত ভগৱানৰ জগন্নাথ পুৰিধাম পুৰুক্ষেত্ৰম ক্ষেত্ৰ হৈছে অতি পবিত্ৰ স্থান ইয়াত ভগৱান শ্ৰীকৃষ্ণ দাৰুৰে নিৰ্মিত বিগ্ৰহৰূপে বিৰাজমান সেইবাবে তেওঁ দাৰু ব্ৰহ্ম নামেৰেও জনাজাত শাস্ত্ৰত উল্লেখ আছে যে ব্যক্তিয়ে তেওঁৰ দৰ্শন লাভ কৰাৰ লগে লগেই মোক্ষ লাভ কৰে আৰু কোনো ব্যক্তিয়ে যদি পুৰুষোত্তম তীৰ্থ ভ্ৰমণ কৰে তেন্তে তেওঁ বাকী সকলো তীৰ্থ গমনৰ ফলপ্ৰাপ্তি কৰে ভগৱান জগন্নাথ দৰাচলতে সকলোতে বিৰাজমান তেওঁ সৰ্বব্যাপী তথাপি পুৰুষোত্তম তীৰ্থত তেওঁ তেওঁৰ সাক্ষাৎ স্বৰূপত অৱস্থান কৰিছে এই ধাম ভগৱানৰ ইমানেই প্ৰিয় যে তেওঁ নিজৰ নাম অনুসাৰে এই ঠাইৰ নামাকৰণ কৰিছে এই ক্ষেত্ৰৰ পৰিধি এশ বিশ কিলোমিটাৰ আৰু সাঁচৰ অনুসৰি এই স্থান সমুদ্ৰৰ পৰা আৱিৰ্ভাৱ হৈছে ইয়াৰ পাৰৰ ভূমি বালিৰে ভৰা আৰু মধ্যভাগত নীল পৰ্বত বিদ্যমান শাস্ত্ৰ অনুসৰি এই ধৰণেই এসময়ত প্ৰলয়ৰ জলত নিমগ্ন আছিল আৰু তেতিয়া ভগৱান শ্ৰী বৰাহদেৱে পৃথিৱীক উদ্ধাৰ কৰি যথা স্থানত স্থাপন কৰে তাৰপিছত ভগৱানৰ নিৰ্দেশ অনুসৰি ব্ৰহ্মদেৱে সকলো তীৰ্থ তথা নদীসমূহৰ স্থাপনৰ কাৰ্যত ব্ৰতী হয় আৰু সেই সেৱাত নিযুক্ত হৈ থকাৰ সময়তে ব্ৰহ্মদেৱে জীৱকুলৰ দুখ দুৰ্দশা তথা ত্ৰিবিধ ক্লেশৰ দ্বাৰা নিৰ্যাতিত হৈ থকাৰ অৱস্থাৰ কথা ভাবি অতি দুখিত তথা চিন্তিত হৈ পৰিল কৰোণাৱশতঃ ব্ৰহ্মদেৱে এই পতিত জীৱবোৰৰ উদ্ধাৰৰ অৰ্থে পৰম কল্যাণৰ অৰ্থে পৰমেশ্বৰ ভগৱান শ্ৰী বিষ্ণুৰ ওচৰত কাকতি মিনতি কৰিবলৈ ধৰিলে আৰু ব্ৰহ্মদেৱৰ প্ৰাৰ্থনাৰ দ্বাৰা ভগৱান শ্ৰীবিষ্ণু সন্তুষ্ট হৈ তেওঁক দৰ্শন দি ক'লে হে ব্ৰহ্মদেৱ মই আপোনাক এটা পন্থাৰ কথা ক'বলৈ লৈছোঁ যাৰ দ্বাৰা আপোনাৰ মনোবাঞ্ছা পূৰণ হ'ব মহাসাগৰৰ উত্তৰ ভাগত আৰু মহানদী নামৰ নদীৰ দক্ষিণ ভাগত এখন স্থান আছে যাৰ নাম হৈছে উৎকল দেশ এই স্থান অত্যন্ত ৰহস্যময় আৰু সাধাৰণ মানুহৰ একেবাৰে অগোচৰ এই স্থানত মই মোৰ বিশেষ ৰূপত ক্ষয় আৰু অক্ষয়ৰ অতীত পুৰুষোত্তম ৰূপে অৱস্থান কৰোঁ সৃষ্টি আৰু প্ৰলয়ৰ দ্বাৰা উৎকল দেশ কেতিয়াও প্ৰভাৱিত নহয় তাৰে মধ্যত নীলগিৰি নামৰ পৰ্বতৰ শিখৰত এজোপা কল্পবৃক্ষ বিদ্যমান হৈ আছে আৰু তাৰ ঠিক পশ্চিম ফালে ৰোহিণীকুণ্ড নামেৰে এটা সৰোবৰ আছে এই সৰুবৰৰ পাৰতে মই পুৰুষোত্তম ৰূপে অৱস্থান কৰিছোঁ আৰু যি ব্যক্তিয়ে মোৰ এই ৰূপৰ দৰ্শন কৰিব তেওঁ মুখ্য লাভ কৰিব তাত কোনো সন্দেহ নাই হে ব্ৰহ্মদেৱ আপুনি তালৈ গৈ মোৰ ধ্যান কৰক তেতিয়া পুৰুষোত্তম ক্ষেত্ৰৰ সকলো মহিমা আপোনাৰ ওচৰত প্ৰকাশিত হ'ব সেই স্থান বেদৰ গোপ্ত মোৰ মায়া শক্তিৰ প্ৰভাৱত কোনেও এই ধামৰ বিষয়ে নাজানে কিন্তু এতিয়া মোৰ কৃপাত এই ধাম সকলোৰে ওচৰত প্ৰকাশিত হ'ব কোনোবাই যদি এক নিশ্বাসকালমাত্ৰও ইয়াত থাকে তেন্তে তেওঁৰো এক অশ্বমেহ যজ্ঞ কৰাৰ ফলপ্ৰাপ্তি হ'ব এই উপদেশ ব্ৰহ্মদেৱক প্ৰদান কৰি ভগৱান শ্ৰীবিষ্ণু অন্তৰ্ধান হ'ল ভগৱান শ্ৰীবিষ্ণুৰ আজ্ঞানুসাৰে ব্ৰহ্মদেৱ নীলাচললৈ গমন কৰি তাত ধ্যানমগ্ন হৈ পৰিল আনহাতে এই ধামৰ মহিমাৰ কথা গম পাই পিতৃ লোকৰ পৰা যমৰজাও নীলাচললৈ গমন কৰিলে যমৰজা এই কথা ভাবি অতি উদ্বিগ্ন হৈ পৰিল যে পৰমেশ্বৰ ভগৱানে যদি এই ধৰণে তেওঁৰ দৰ্শন প্ৰদান কৰি থাকে তেন্তে তেওঁৰ পদ তেওঁৰ সেৱাৰ যি দায়িত্ব সেয়া হেৰুৱাবলগীয়া হ'ব সকলো পতিত জীৱকুলে মুক্তি লাভ কৰিব ফলস্বৰূপে যমৰাজাই নিজৰ অস্তিত্বই হেৰুৱাই পেলাব এই উৎকণ্ঠাৰে তেওঁ নীলাচল ক্ষেত্ৰলৈ আহি ভগৱান শ্ৰীনাৰায়ণৰ স্তুতি কৰিবলৈ ধৰিলে তেওঁৰ স্তুতিৰ দ্বাৰা প্ৰভু শ্ৰীনাৰায়ণ অতি সন্তুষ্ট হ'ল কিন্তু তেওঁৰ বাওঁফালে বিৰাজিত লক্ষ্মীদেৱীয়ে ক'লে হে সূৰ্যনন্দন যমৰাজ আমাৰ বাবে এই পুৰুষোত্তম ক্ষেত্ৰ পৰিত্যাগ কৰা অসম্ভৱ এই ক্ষেত্ৰত কোনোৱেই কৰ্মফল ভোগ কৰিব নালাগে যি মনুষ্য ইয়াত বাস কৰে আনকি পশু পক্ষীবোৰেও সিহঁতৰ পাপৰ পৰা মুক্তি লাভ কৰে যি ইয়াত বাস কৰা প্ৰভু শ্ৰীনাৰায়ণৰ দৰ্শন লাভ কৰে তেওঁ সকলো কৰ্মফলৰ পৰাই মুক্ত হৈ পৰে অন্য সকলো স্থানত আপোনাৰ প্ৰভাৱ থাকিব কিন্তু ইয়াত নহয় এই স্থানৰ বাহিৰে যিকোনো ঠাইতে আপুনি আপোনাৰ কৰ্ম কৰিব পাৰে আপোনাৰ প্ৰ পিতামহ ব্ৰহ্মদেৱে এই স্থানৰ মহিমাৰ কথা জানি ভগৱান শ্ৰীগদাধ তেওঁ প্ৰাৰ্থনা স্তুতি নিবেদন কৰিছে তাৰপিছত সেই কথা শুনি যমৰজাই বিনীতভাৱে উত্তৰ দিলে হে মাতা আপুনি যি কথা কৈছে সেয়া সকলো সত্য বুলি স্বীকাৰ কৰিছোঁ ভগৱানৰ অভিপ্ৰায়েই চূড়ান্ত তেওঁ জীৱসমূহক বন্ধনগ্ৰস্ত কৰে আৰু তেওঁৱেই সকলোকে বন্ধনৰ পৰা মুক্তও কৰে তেওঁৱেই আমাক সৃষ্টি কৰিছে আৰু তেওঁৱেই স্বৰ্গ উন্ন ৰচনা কৰিছে এই ক্ষেত্ৰত যি ব্যক্তিয়েই মৃত্যুবৰণ কৰে তেওঁ অৱশ্যেই মুক্তি লাভ কৰিব এয়েই যদি আপোনাৰ অভিলাষ হয় সেই মাতা বাস কৰাৰ মহাত্মণনা কৰি কওক পুৰুষোত্তম ক্ষেত্ৰৰ মহিমা কীৰ্তনৰ সুযোগ লাভ কৰি জগত মাতা লক্ষ্মী দেৱী অতি আনন্দিত হৈ পৰিল আৰু তেওঁ কবলৈ ধৰিলে মাৰ্কন দে নামৰ এজন মহান ঋষি আছিল তেওঁ সাত কল্পকাল অৰ্থাৎ ব্ৰহ্মাৰ সাত দিন পৰ্যন্ত জীৱিত থকাৰ বৰদান লাভ কৰিছিল ব্ৰহ্মদেৱৰ এদিন সমাপ্তি হোৱাৰ লগে লগে প্ৰলয়ৰ আৰম্ভ হ'ল আৰু সেই সময়ত সমগ্ৰ পৃথিৱী প্ৰলয়ৰ জলত জলমগ্ন হৈ পৰিল সেই প্ৰলয়কালত সকলো জীৱৰে মৃত্যু হ'ল কিন্তু পূৰ্বতে উল্লেখ কৰাৰ দৰে মাৰ্কণ্ডেৰ ঋষিৰ কিন্তু মৃত্যু নহ'ল তেওঁ সেই জলত উপঙি সাঁতুৰি থাকিল কিন্তু সেই আদি অন্ত নোহোৱা জলৰাশিত সাঁতুৰি সাঁতুৰি সেই ঋষি অত্যন্ত ক্লান্ত হৈ পৰিল এক দীৰ্ঘ সময় সাঁতুৰি সাঁতুৰি কষ্ট ভোগ কৰাৰ অন্তত তেওঁ এক ভূমণ্ডল দেখা পালে সেই ভূমি আছিল জলশূন্য আৰু জলাস্তৰৰ পৰাও যথেষ্ট ওখত অৱস্থিত তাতে এজোপা প্ৰকাণ্ড বটবৃক্ষও দেখা পালে আৰু কোনোবাই সেই সময়তে ক'লে মাৰ্কণ্ডেও তুমি উদ্বিগ্ন নহ'বা মোৰ ওচৰলৈ আহা মাৰ্কণ্ডেও দেখি আচৰিত হ'ল কোনে মোক মাতিছে এই স্নেহেৰে ভৰা কণ্ঠস্বৰ কাৰ হয় আৰু ই ক'ৰ পৰা ভাহি আহিছে তাৰপিছতে তেওঁ প্ৰভু শ্ৰীনাৰায়ণ তথা মাতা লক্ষ্মীদেৱীৰ দৰ্শন পালে দৰ্শন লাভ কৰি প্ৰণাম জনাই তেওঁ অনেক প্ৰাৰ্থনা তথা স্তুতি নিবেদন কৰিলে ভগৱানে তেওঁৰ ভক্তক ক'লে মাৰ্কণ্ডে তুমি মোৰ তত্বৰ বিষয়ে অজ্ঞাত সেইবাবেই তুমি কষ্ট পাইছা হে মহি এই বটবৃক্ষৰ আৰোহণ কৰা তাৰে এখন পাতত মোক তুমি শিশুৰ ৰূপত দৰ্শন লাভ কৰিবা তেওঁৰ সেই উন্মুক্ত মুখৰ মাজত প্ৰৱেশ কৰি তাতে অৱস্থান কৰিব পাৰিবা মাৰ্কণ্ডেৰ ঋষি সেই কথা শুনি বিস্মিত হৈ পৰিল নিৰ্দেশমতেই সেই বটবৃক্ষত আৰোহণ কৰি তেওঁ এখিলা পাতত ভগৱানৰ অতি মনোমোহা বালৰূপ দৰ্শন লাভ কৰিলে ভগৱানে মাৰ্কণ্ডেৰ ঋষিক একে উশাহতে নিজৰ মুখৰ ভিতৰত প্ৰৱেশ কৰাই তাত তেওঁ চৈধ্য ভুৱন ব্ৰহ্মদেৱসহ সকলো দেৱগণ দিশপালগণ সিদ্ধ গন্ধৰ্ব ৰাক্ষস মুনি তথা দেৱগণ সকলো মহাসাগৰ তীৰ্থ নদী পৰ্বত অৰণ্য সৰ্বোচ্চ দৰ্শন কৰোৱালে মাৰ্কণ্ডে ঋষিয়ে সহস্ৰ মস্তকযুক্ত শেষ নাগৰো দৰ্শন লাভ কৰিলে শেষত শিশুৰূপী ভগৱানৰ মুখেদি নিশ্বাসৰ সময়ত ঋষি মুখেদি বাহিৰ ওলাই পুনৰ ভগৱান শ্ৰীনাৰায়ণ আৰু মাতা লক্ষ্মীৰ দৰ্শন লাভ কৰিলে ভগৱানে তেতিয়া ক'লে হে মাৰকণ্ডমণি তুমি নিঃসংশয়ে জানিবা যে এই পৰম অদ্ভুত স্থান হৈছে মোৰ নিত্যধাম ইয়াত কোনো সৃষ্টি বা প্ৰলয় সংঘটিত নহয় ইয়াত কোনো জলবন্ধনো নাই মই ইয়াত নৃত্য বিদ্যমান গতিকে যিয়ে মোৰ এই ধামত প্ৰৱেশ কৰে তেওঁ আৰু এই জৰজগতত জন্মগ্ৰহণ কৰিব নালাগে মাৰ্কণ্ডেৰ ঋষিয়ে শিৰ নত কৰি কাকতি কৰি ক'লে হে প্ৰভু মই ইয়াত বাস কৰিবলৈ ইচ্ছা কৰিছোঁ অনুগ্ৰহ কৰি আপোনাৰ কৃপা প্ৰদান কৰক যাতে মই এই ধামত বাস কৰিব পাৰোঁ ভগৱানে উত্তৰত ক'লে মই প্ৰলয় কাললৈকে ইয়াত থাকিম তাৰপিছত মই তোমাৰ বাবে এটি সুন্দৰ স্থানৰ সৃষ্টি কৰিম য'ত তুমি সুখেৰে থাকিব পাৰিবা আৰু মোৰ নীল মাধৱৰ ৰূপত পূজা কৰিব পাৰিবা এইদৰে তুমি মোৰ কৃপাত মৃত্যুক জয় কৰিব পাৰিবা সেইবাবে এই জগন্নাথপুৰী প্ৰলয়ৰ সময়তো কেতিয়াও নাশ নহয় আৰু মাৰ্কণদেয়ৰ ঋষিয়ে সেই স্থানত নিবাস কৰি সেই স্থানৰ চৰণ গ্ৰহণ কৰিলে আৰু সেই দ্বীপৰ ওপৰত এটা কুণ্ড আছে য'ত থাকি মাৰ্কণদেৰ ঋষিয়ে নিজৰ তপস্যা কৰিছিল সেয়াকে কোৱা হয় মাৰ্কণ্ডেয় সৰুবৰ যিটো এতিয়াও আছে যিহেতু এই স্থানৰ মহিমা ইমান বেছি যে এই মন্দিৰৰ ভিতৰত এই স্থানত যি ব্যক্তিয়ে প্ৰৱেশ কৰে যোৱাটো বাদেই যদি কোনো ব্যক্তিয়ে এবাৰ সংকল্পও গ্ৰহণ কৰে যে মই পুৰুষোত্তম ক্ষেত্ৰলৈ যাব খোজোঁ আৰু তেওঁ কোনো কাৰণবশতঃ যদি যাব নোৱাৰে আৰু তেওঁৰ প্ৰাণ গুচি যায় কিন্তু কেৱল তেওঁ এই সংকল্প গ্ৰহণ কৰাৰ বাবে যে মই জগন্নাথ পুৰীলৈ যাত্ৰা কৰিব খোজোঁ তাৰ দ্বাৰাও তেওঁ তাৰ ফলপ্ৰাপ্তি কৰিব এয়াই হৈছে আমাৰ শ্ৰীপুৰুষোত্তম ক্ষেত্ৰ জগন্নাথ পুৰী ধামৰ মহিমা জয় জগন্নাথ হৰে কৃষ্ণ